অসমৰ শ্ৰেষ্ঠ পাঁচগৰাকী ফুটবলৰ নাম যদি ল'ব লাগে তাৰ ভিতৰত অন্যতম হ'ল বাবুল ফুকন আৰু সেই বাবুল ফুকন আজি আমাৰ মাজত নাই কিন্তু তথাপিও তেখেতৰ জন্ম জেগা চাবোৱাৰ জেৰাই গাঁৱত আজি আমি কেমেৰা পাৰ্চন অঞ্জন আৰু মই আমি উপস্থিত আছোঁ আৰু এই জেৰাইগাঁৱতে পৰেশ বৰুৱাৰ ঘৰ বা ইয়াত অনুপ চেতিয়াৰ ঘৰ আৰু লগতে ৰেবটী ফুকন ৰেবটী ফুকনৰ ভাতৃ হ'ল বাবুল ফুকন বাবুল ফুকন আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ প্ৰখ্যাত ফুটবলাৰ আছিলে তেখেতে খুব সুন্দৰ দুভৰিৰ যাদুৰে তেখেতে বৰদলৈ ট্ৰফিয়েই হওক বা অন্যান্য দেশৰ যি আশাীৰ খে খেল আছিলে বা ইণ্টাৰনেশ্যনেল মেটচত ইমানেই ভাল ফুটবল খেলিছিলে যে তেখেতক ভাৰতবৰ্ষৰ ফুটবল বিশেষজ্ঞই সঁচাকৈ তেখেতৰ নাম লৈ আছিলে আজি অসমৰ পৰা যদি আমি এক নম্বৰতে নাম লওঁ তালিবানৰ আও তেখেতে নাইণ্টিন ফৰ্টি এইটত লণ্ডন অলিম্পিক খেলিছিল তাৰপিছত আমি গিলবাৎচন্দ চাংমাৰ নাম ল'ব লাগিব বাবুল ফুকনৰ নাম ল'ব লাগিব জুৱেলবেৰ নাম ল'ব লাগিব বা আমি টচেন বৰাৰ নাম ল'ব লাগিব গতিকে এইগৰাকী বাবুল ফুকন তেখেতৰ একেবাৰে জেৰাই গাঁৱৰ বাসগৃহৰ ওচৰতে অসম চৰকাৰে সেই সময়ত অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে দুহেজাৰ ষোল্ল চনত চৈধ্য ডিচেম্বৰৰ দিনাখন এই বাবুল ফুকনৰ প্ৰতিমূৰ্তি পূৰ্ণাংগ আৱক্ষ পূৰ্ণাংগ প্ৰতিমূৰ্তি এটা উন্মোচন কৰিছে আৰু প্ৰায় ন লাখ টকা টকা ব্যয় সাপেক্ষেৰে জেৰাইগাঁৱত এখন মিনি ষ্টেডিয়াম বনাইছে বাবুল ফুকনৰ নামত দিছে আন্তঃৰাষ্ট্ৰীয় সুদক্ষ সুদক্ষ ফুটবলৰ স্বৰ্গীয় বাবুল ফুকন তেখেতৰ জন্ম হৈছিল এক মে' ঊনৈছশ পঁয় পঁয়ষষ্ঠি চনৰ এই জেৰাই গাঁৱতে আৰু তেখেতৰ মৃত্যু হৈছিলে চৈধ্য ডিচেম্বৰ দুহেজাৰ তেৰ চনত মাত্ৰ আঠচল্লিছ বছৰ বয়সত তেখেতে ইহ সংসাৰ ত্যাগ কৰিছিলে তেখেতৰ খেলুৱৈ জীৱনৰ কিছু কথা তেখেতে বৰদলৈ ট্ৰফিত ইমান চমকপদ খেল খেলিছিলে বা এ টি পি এছিল স্বাধীনতা কাপ দুগৰছিল অম্বা মেধি নৰোৰাম বৰ্মন আৰু ইয়াৰ উপৰি ৰভাৰছ কাপ আই এফ এছ ছিল আৰু ৰাষ্ট্ৰীয় পৰ্যায়ত ইণ্টাৰনেশ্যনেল মেটচ ইমান ভাল খেলিছিলে তেখেতৰ যিটো আপোনাৰ ফৰৱাৰ্ড মিডফিল্ডিঙত তেখেতৰ যথেষ্ট বিচক্ষণতা আছিলে আৰু দল তেওঁ এনেকুৱা কৰিব পাৰিছিলে যে তেওঁ মিডফিল্ডত থাকি ফৰৱাৰ্ডৰ প্লেয়াৰক গ'ল ছাপ্লাই দি গ'ল দিবলৈ সুযোগ কৰি দিছিলে মহাৰাণা ক্লাবৰ তেওঁ মেৰুদণ্ড আছিলে সৌ সিদিনলৈ ঊনৈছশ ছিয়ান্নব্বৈ চনলৈকে তেওঁ জাৰ্চি পিন্ধি আছিলে কিন্তু অকস্মাত তেখেতে ই অহংকাৰ ত্যাগ কৰিছে তেখেত এনেকুৱা এজন খেলুৱৈ যাৰ খেলৰ বাবে তেখেতে ঊনৈছটাকৈ তেখেতে সৰ্বভাৰতীয় হওক বা আমাৰ ৰাজ্যিক পৰ্যায়ত তেখেতে চাকৰি লাভ কৰিছিলে তেখেতে চাকৰি পাইছিলে অসম পুলিচৰ পৰা যোগদান নকৰিলে চাকৰি পাইছিলে চি আৰ পি এফ বি এছ এফ আৰ্মি আৰু এফ চি আইৰ পৰা যোগদান নকৰিলে ৰিজাৰ্ভ বেংকত চাকৰি পাইছিলে যোগদান নকৰিলে এনেধৰণে ঊনৈছটা কাৰ্যালয়ৰ পৰা তেখেতলৈ আমন্ত্ৰণ আহিছিলে কিন্তু তেখেতে বাবুল ফুকনে চাকৰি কৰিছিলে ষ্টেট বেংক অৱ ইণ্ডিয়াত আৰু চাকৰি কৰি থাকোঁতেই তেখেতে অসুখত ভুগিলে আৰু তেখেত আকস্মিকভাৱে মৃত্যু হ'ল আৰু এতিয়া জেৰাইগাঁৱত তেখেতৰ বাসগৃহৰ পৰা আমি নিজৰ দিন অসম নৰ্থ ইষ্টে তেখেতৰ বিদেশী আত্মাৰ সদগতি কামনা কৰিছোঁ আৰু বাবুল ফুকনৰ যি খেলৰ যি অনবদ্য অৰিহণা এই অৰিহণাই যুৱ প্ৰজন্মক উঠি অহা খেলুৱৈসকলক কেনেধৰণে অনুপ্ৰাণিত কৰিব পাৰে তাৰ বাবে আমি নিৰ্বাচনৰ সময়তে আমি ডিব্ৰুগড় লোকসভা সমষ্টিত যিহেতু প্ৰথম পৰ্যায়ৰ নিৰ্বাচন আছে সেই সময়তে সুযোগ বুজি আমি জেৰাইগাঁৱৰ বাসগৃহলৈ আহি বাবুল ফুকনৰ প্ৰতিমূৰ্তি সন্মুখৰ পৰা লাইভৰ জৰিয়তে আমি এইখিনি কথা জনালোঁ